পুনৰ 50% দৰমহা বাকিব মন্ত্ৰী বিধায়কৰ হ'ব লাগিছিল বানৰ আলোচনা হৈছে মন্ত্ৰী বিধায়কৰ দৰমহা বৃদ্ধিৰ আলোচনা বজাৰত দাম বৃদ্ধি হৈছে হে দৰমহা বাকিব মন্ত্ৰী বিধায়কৰ ডলাৰৰ তুলনাত টকাৰ মান নিম্নগামী হৈছে হে দৰমহা বাকিব মন্ত্ৰী বিধায়কৰ বানত জুৰুলা ৰাজ্যবাসী বজাৰত জুই চাই দাম খাদ্য সামগ্ৰী এনে সময়ত হ'ব লাগিছিল বানপানীৰ আলোচনা কিন্তু বিধানসভাৰ চৌহদত চলিছে মন্ত্ৰী বিধায়কৰ দৰমহা বৃদ্ধিৰ আলোচনা 50% বৃদ্ধি হ'ব মন্ত্ৰী বিধায়কৰ দৰমহা গঠন কৰা হৈছে সমিতি সমিতিয়ে পৰ্যালোচনা কৰিব দেশৰ বিভিন্ন ৰাজ্যৰ পৰা মন্ত্ৰী বিধায়ক বিধানসভাৰ অধ্যক্ষ উপাধ্যক্ষ আদিয়ে লাভ কৰা দৰমহা অন্যান্য বানচ আদি সকলো তথ্য তাৰ পাছত চলিব বজাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বিগত 5 বছৰত কিমান বাঢ়িছে তাৰ চৰ্জমিন অধ্যয়ন যুগুত কৰা হ'ব টকাৰ মূল্য সূচাংক বিষয়ত অধ্যয়ন কৰি প্ৰতিবেদন এই প্ৰতিবেদনৰ ভিত্তিতে অসম বিধানসভাৰ পৰৱৰ্তী অধিৱেশনত মন্ত্ৰী বিধায়কসকলে বৰ্তমান লাভ কৰি থকা দৰমহা আৰু অন্যান্য সা সুবিধাৰ অধিনিয়মখন সংশোধনৰ বাবে সদনত উত্থাপন কৰিব এই বিধেয়ক গৃহীত হ'লে 50% পৰ্যন্ত বৃদ্ধি হ'ব মন্ত্ৰী বিধায়কৰ দৰমহা 2018 বৰ্ষত সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত বৃদ্ধি হৈছিল মন্ত্ৰী বিধায়কৰ দৰমহা সেই অনুসৰি মুখ্যমন্ত্ৰীয়ে লাভ কৰে 1,64,000 টকাৰ দৰমহা বিধানসভাৰ অধ্যক্ষই লাভ কৰে 1,50,000 টকাৰ দৰমহা বিধানসভাৰ উপাধ্যক্ষই লাভ কৰে 1,30,000 টকাৰ দৰমহা বিৰোধী দলপতিয়ে লাভ কৰে 1,40,000 টকাৰ দৰমহা ৰাজ্যিক মন্ত্ৰীয়ে লাভ কৰে 1,28,000 টকাৰ দৰমহা আৰু 21জন বিধায়কে লাভ কৰে 1,20,000 টকাৰ দৰমহা ইয়াৰ উপৰিও মন্ত্ৰী আৰু বিধায়কসকলে অধিৱেশনৰ সময়ত বা চৰকাৰী কৰ্তব্যৰ খাতিৰত ভিন ভিন শিতানত বানচ লাভ কৰে বিধানসভাৰ অধিৱেশন আৰু বিভিন্ন উপসমিতিৰ বৈঠকত উপস্থিত থাকিলে প্ৰতিদিনে লাভ কৰে 1,850 টকাকৈ চৰকাৰী কৰ্তব্যত বিভিন্ন সভা সমিতিত উপস্থিত থাকিলেও দৈনিক মৰগীয়া বানচ হিচাপে লাভ কৰে 1,850 টকাকৈ চৰকাৰী কৰ্তব্যত অসমৰ বাহিৰলৈ যাব লগা হ'লে প্ৰতিদিনে লাভ কৰে 2,500 টকাকৈ আনহাতে প্ৰাক্তন বিধায়কসকলে পেঞ্চনৰ উপৰি কেইবাটাও শিতানত লাভ কৰে বানচ বিধায়কসকলে শেষৰটোৰ দৰমহাৰ সম্পূৰ্ণ আধা অংশ লাভ কৰে পেঞ্চন হিচাপে লগতে লাভ কৰে প্ৰতিমাহে 20,000কৈ চিকিৎসা বানচ কিন্তু এই নিৰীখ যেন পৰ্যাপ্ত হোৱা নাই মন্ত্ৰী বিধায়কসকলৰ বাবে সেয়ে ৰাজ্যবাসী বানত কপকপাই থকাৰ মাজতে আলোচনা চলিছে মন্ত্ৰী বিধায়কৰ 50% দৰমহা বৃদ্ধিৰ প্ৰসংগ